হেল্ল' গাইজ, আজি আমি আহি আছোঁ নৰ্থ গুৱাহাটী। তো আপোনালোকে গম পাইছে চাগে থাম্বনেইল চাই। তো আহি আমি পালোঁ বাইহাটা চাৰিআলি, ইয়াতে যিটোবিলাক ওলাই গাড়ীৰ হাৱা কমিছে। তো হাৱা চাৱা চেক কৰি ল'লোঁ, এই হাৱা চাৱা চেক কৰি লৈ তো আহি আছোঁ আমি। আহক আপোনালোকে মোৰ লগত। তো আহি পালি আমি গোপেশ্বৰ, ইয়াৰ গোপেশ্বৰ মন্দিৰ। তো আহি থাকচোন আপোনালোকে আমাৰ লগত, টোলগেট পালোঁ টোলগেট। তো আহি আহি আমি পাই গ'লোঁ জয়গুৰু। জয়গুৰুৰ পৰা ইয়াৰ লেফ্ট ছাইডে সোমাম, এইখন গেট দেখিছে জি এন আৰ চি ছাইড এখন গেট। তো আহক আপোনালোক, এইখন জি এন আৰ চি হস্পিটেল সেইখন। তো আমি আহি পালোঁ, এতিয়া ইয়াতে গাড়ী চাড়ী পাৰ্ক কৰি ভিতৰলৈ যাম। আহক আপোনালোকৰ ভিতৰলৈ আমাৰ লগত। এয়া আমি সোমাইছোঁ গেটখনৰ পৰা। ইয়াৰ লাইটিং চাইটিং কি ধুনীয়া, মজা কৰি দিছে। নাই, বহুত দিনৰ মূৰত এনেকুৱাকৈ আহিছোঁ। লকডাউনে খুলিছে ন, অলপ বহুত দিন এনেকুৱা দেখা নাছিলোঁ, অহা নাছিলোঁ বহুত দিন। ৱাও, কি মজা, ধুনীয়া লাইটিং চাইটিং মজা দিছে। তো আহি গ'লোঁ ইয়াতে, আমি জোতা চেণ্ডেল থৈ দিওঁ। তো জোতা চেণ্ডেল ধুনীয়া কৰি ইয়াতে মানে প্লাষ্টিকত সেই কৰি ৰাখিছে, মানে ইয়াতে পইচা লৈ 5 টকা কৰি কুপন এখন দি দিয়ে। তো আমি জোতা দুটা সলকাই ইয়াতে থৈ ল'লোঁ। তো হেলমেটকেইটা আমাক ফ্ৰী দিছে, কিন্তু জোতা বহুত থ'লোঁ আমি। তো 3টা 4টা হেলমেট আমাক থৈ দিব ক'লোঁ। তো আমি আহি আছোঁ এতিয়া মন্দিৰত, ফাৰ্ষ্ট ফ্ল'ৰত মন্দিৰটো হয়। তো আমি এটা লাইনত ভোট দিব ইয়াত। তো ইয়াতে ভোট দিলে তো আমি এতিয়া ওপৰৰ ফালে যাম। চাওক এইটো হৰে কৃষ্ণ মন্দিৰ কি ধুনীয়া, আপোনালোক ভিতৰৰ ফালে দেখুৱাম গোটেই। Thank you.
আছে এতিয়া আমি খানা খাম আৰু মোৰ এই পিছফালে চাওক গোটেইবিলাক আমি এনেকৈ লাইন পাতি আছো আৰু এই জিৰা আগৰ ফালে আছে এই ধরনের পুরো মাস্তি ফালহালি করে দিছি আমি তো সাহস দু এইটো ভাবি মারবে আর মহাউদি তাতে তাতে পুরো মারবে পুরো মারবে মারা মারা এই দাদে পুরো মারা পুরো মারা তো গাইস হৈ গ'ল আমাৰ এতিয়া আমি ঘৰলৈ যাম আৰু তো চাওক আপোনালোকে এইবিলাক চাওক সৰু ল'ৰা ছোৱালীৰ খেলা আৰু কিবা পানী আছে বাৰু দেখুৱাম চাওক আমাৰ যিটো ইয়াতে কান নাইনটি চলাই চাওঁ তাৰ এম বাৰু পাৰিব নেকি তো আমাৰ হৈ গ'ল এতিয়া আমি ঘৰত যাওঁ তো আজিলৈ বাই নেক্সট এটা ভিডিঅ'ত লগ পাম বাই বাই জয় অসম